Hello everyone, I am Rupam Sharma from Borthakur IAS Academy. Welcome to Concept Clarity Session. These are today's topic. First, most important topic আমি লৈছো Indian Army contingent in Mongolia for conquest. এইটো দা হিন্দু আৰ্টিকেল হয়। মই ইয়াত এটা কথা এতিয়াই কওঁ, যিমানবিলাক কম্পিটিটিভ এক্সাম আছে সেই কম্পিটিটিভ এক্সামত আমি যদি চাব যাওঁ কিছুমান থিম ৰিপিট হয়, টপিক ৰিপিট নহয়, থিম কিছুমান থাকে। সেই থিমবিলাকৰ ওপৰত কুৱেশ্যন সোধে আৰু সেই থিমবিলাকৰ ওপৰত বেছ কৰি কাৰেণ্ট এফেয়াৰ্ছৰো কুৱেশ্যন সোধা আমি দেখি পাওঁ। তো এক্সামত টপিক ৰিপিট নহয় বাট থিম কিছুমান ৰিপিট হয়। ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট থিম কি হয়, মিলিটাৰী এক্সাৰচাইজ। তো যেতিয়াই মিলিটাৰী এক্সাৰচাইজ পাবা তোমালোকে ভালকৈ তাৰ ওপৰত ডেপথ ষ্টাডি এটা কৰি ল'বা। মিলিটাৰী এক্সাৰচাইজ কেতিয়াবা এটা বছৰত আহে, নেক্সট ইয়াৰ নাহিব পাৰে, আকৌ নেক্সট ইয়াৰ আহিব বা বেলেগ এটা গভৰ্ণমেণ্ট এক্সামত আহিব, ঠিক আছে। তো অভাৰঅল এই যিটো মিলিটাৰী এক্সাৰচাইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ এক্সাম। তো কি হয় মিলিটাৰী এক্সাৰচাইজটো আমি চাম এতিয়া। কনকুৱেষ্টৰ কথা কৈছে। হোৱাট ইজ কনকুৱেষ্ট? কনকুৱেষ্ট ইজ আ মাল্টি নেশ্যনেল মিলিটাৰী এক্সাৰচাইজ। অ'কে, চ' এক্সামত ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন আহিব পাৰে যে কনকুৱেষ্ট ইজ আ বায়'লেটাৰেল মিলিটাৰী এক্সাৰচাইজ। তো এইটো ডাইৰেক্টলি ষ্টেটমেণ্টটো ৰং হ'ব। তো আমি ধৰিব লাগিব যে কনকুৱেষ্ট কি হয়, এটা মাল্টি নেশ্যনেল, ডেট মিন ইয়াত মোৰ দেন 2 কাণ্ট্ৰি কি কৰিব, পাৰ্টিচিপেট কৰিব, ঠিক আছে। তো সেইকাৰণে মাল্টি নেশ্যনেল বুলি কৈছে। কোনটো ইয়াৰ ষ্টাৰ্ট হৈছে? ষ্টাৰ্ট ইন 2003 এজ আ বায়'লেটাৰেল ড্ৰিল বিটুইন US এণ্ড মংগোলিয়া। য়েছ, ষ্টাৰ্টিঙত বায়'লেটাৰেল হিচাপে হৈছিলে US আৰু মংগোলিয়াৰ মাজত। অ'কে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে যে কনকুৱেষ্ট ইজ আ বায়'লেটাৰেল মিলিটাৰী এক্সাৰচাইজ কণ্ডাক্টেড ইন মংগোলিয়া। তো ডাইৰেক্ট তোমালোকে যদি ভালকৈ ডেপথ ষ্টাডি নকৰা, কনচেপ্ট যদি ক্লিয়াৰ নাথাকে, তেতিয়া তোমালোকে ডাইৰেক্টলি য়েছ বুলি কাৰেক্ট কৰিবা। ন', এইটো কি হয়, এটা মাল্টি নেশ্যনেল মিলিটাৰী এক্সাৰচাইজ হয়। বায়'লেটাৰেল ডিল আছিলে ফাৰ্ষ্টতে বিটুইন মংগোলিয়া এণ্ড US, দেন ইন 2006 থাৰ্ড নম্বৰ লাইনটোতে দিয়া আছে, টাৰ্ণ ইন টু আ মাল্টি নেশ্যনেল পিচ কিপিং এক্সাৰচাইজ ফ্ৰম 2006, হোষ্টেড এনুৱেলি ইন উলানবাটৰ মংগোলিয়া। অ'কে, উলানবাটৰ কি হয়, কেপিটেল হয় মংগোলিয়াৰ, তাত হোষ্ট এনুৱেলি কৰা হয়। ফ'কাছেছ অন কোলাবৰেটিভ মিলিটাৰী ট্ৰেইনিং এণ্ড পিচ কিপিং কেপাবিলিটিছ। আচ্ছা, মিলিটাৰী এক্সাৰচাইজ এটাৰ মেইন এইমটোৱে হ'ল যে আমাৰ কেপাচিটিছ কিমান আছে, কেপাচিটিছ আমি কি কৰিব লাগিব, বঢ়াব লাগিব। তাৰ ওপৰতে মিলিটাৰী এক্সাৰচাইজবিলাক কৰা হয়। অ'কে, নম্বৰ 2 ইম্পৰ্টেণ্ট পইণ্ট যদি আমি চাব যাওঁ, ইণ্ডিয়াছ পাৰ্টিচিপেশ্যন ইন 2025। অ'কে, ইণ্ডিয়ান আৰ্মি contingent arrive in Ulaanbaatar to join the exercise from June 14 to June 18, 2025. আচ্ছা, কি হয় যদি আমি চাব যাওঁ, ইয়াত টোটেল 40 মেম্বাৰ টিম আহিব ইণ্ডিয়াৰ পৰা, টোটেল 40 মেম্বাৰ টিম, মেইনলি ফ্ৰম কুমাও ৰেজিমেণ্ট। এইটো সুধিব পাৰে কোনটো ৰেজিমেণ্টে পাৰ্টিচিপেট কৰিছিলে কনকুৱেষ্ট যিটো মিলিটাৰী এক্সাৰচাইজ হৈছে, মাল্টি নেশ্যনেল মিলিটাৰী এক্সাৰচাইজ, কোনটো ৰেজিমেণ্টে পাৰ্টিচিপেট কৰিছে আমাৰ ইণ্ডিয়াৰ? কুমাও ৰেজিমেণ্ট। ইনক্লুড 1 women officer and 2 women soldier. yes, এইটো আমি women empowermentতো আমি এইটো এড কৰিব পাৰোঁ মেইন চেঞ্চাৰ ৰেটিঙত। ৰিফ্লেক্ট ইণ্ডিয়াছ কমিটমেণ্ট টু জেণ্ডাৰ ইনক্লুচিভিটি ইন দ্য আৰ্ম ফ'ৰ্চ। এইটো মই এইমাত্ৰ জাষ্ট ক'লোঁ যে মেইন চেঞ্চাৰ ৰেটিঙত আমি যেতিয়া উমেন এম্পাৱাৰমেণ্টৰ ওপৰত আমি গভৰ্ণমেণ্ট ইনিচিয়েটিভৰ ওপৰত লিখিম, তেতিয়া আমি এইটোৰ ওপৰতো আমি এটা ৰেফাৰেঞ্চ দিব পাৰোঁ। অ'কে, ফাইন। আচ্ছা, 3 ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ। এনহেন্স ইণ্ডিয়া মংগোলিয়া ডিফেন্স টাইজ, ষ্ট্ৰেংথেন ইণ্ডিয়াছ পিচকিপিং ক্ৰিডেঞ্চিয়েলছ, promote regional cooperation in the Indo-Pacific. আচ্ছা, ৰিজনেল কোঅপাৰেশ্যনৰ কথা কৈছে ইণ্ডো-পেচিফিক। তোমালোকে কমেণ্ট ছেকশ্যনত মোক জনাবা ইণ্ডো-পেচিফিক বুলি ক'লে কোনটো এৰিয়া কোৱা হয়। ইণ্ডো-পেচিফিক বুলি কোৱাৰ লগে লগে মেইনলি তোমাৰ 40 কাণ্ট্ৰিজ থাকিব। 40 কাণ্ট্ৰিজ যদি আমি চাব যাওঁ, ট্ৰপিকেল ৱাটাৰ্ছ অফ দ্য ইণ্ডিয়ান অ'চেন, ৱেষ্টাৰ্ণ এণ্ড চেণ্ট্ৰেল পেচিফিক অ'চেন এণ্ড দ্য চিজ কানেক্টিং দ্য টু মিনছ ইণ্ডিয়ান অ'চেন এণ্ড পেচিফিক অ'চেন। অ'কে, ফাইন। তো ইণ্ডো-পেচিফিক টপিকটো মই ভালকৈ কেতিয়াবা কৰাম, যেতিয়া এক্সক্লুচিভ নিউজ পাম তেতিয়া ভালকৈ কৰাই আছোঁ। এইটো এটা ইম্পৰ্টেণ্ট টপিক, মাৰ্ক কৰি ৰাখিবা ইণ্ডিয়া পেচিফিক। মই ইম্পৰ্টেণ্ট থিমবিলাক মাৰ্ক কৰি দিম দেই। ইণ্ডো-পেচিফিক এটা ইম্পৰ্টেণ্ট থিম হয়। বিল্ড ইণ্টাৰ অপাৰেটেবিলিটি উইথ আদাৰ ইণ্টাৰনেশ্যনেল ফ'ৰ্চেছ। য়েছ, যে আদাৰ ইণ্টাৰনেশ্যনেল ফ'ৰ্চবিলাকৰ লগত আমি কেনেকৈ কোঅপাৰেশ্যন কৰিব পাৰোঁ। তো মিলিটাৰী এক্সাৰচাইজ এটা কৰিলেহে আমি গম পাম, ঠিক আছে। তো সেইকাৰণে এইটো মিলিটাৰী এক্সাৰচাইজ কৰা গৈছে। অ'কে, ফাইন। এতিয়া যদি আমি চাব যাওঁ আমাৰ কাৰণে ইম্পৰ্টেঞ্চ কি হয়, প্ৰিলিমছ যদি আমি চাব যাওঁ ফৰ APSC and UPSC এছপিৰেঞ্চৰ কাৰণে, তো কনকুৱেষ্ট অলৰেডি মই ক'লোঁ মংগোলিয়া। ফাৰ্ষ্ট এক্সাৰচাইজ হৈছিলে 2003। প্ৰথমতে এইটো কি আছিলে, বায়'লেটাৰেল আছিলে, US এণ্ড মংগোলিয়া পাৰ্টিচিপেট কৰিছিলে।
Multinational format since 2006. 2006 পৰা multinational format. Multinational format means many countries participate কৰিব. India's current contingent 40 personnel Kumaon regiment, yes. 2025 date 14 June 28. তো conclusion যদি আমি চাব যাওঁ, যিকোনো টপিকৰ এটা conclusion যদি আমি চাব যাওঁ, ইয়াত কি আছে? India's active participation in international defense exercise like conquest highlight its governing influence in global peacekeeping, strategic defense and partnership, and women empowerment in military roles. কেনেকৈ আমি কনক্লুজনটো লিখিম, ইয়াত ধুনীয়াকৈ মাৰ্ক কৰা আছে। যিকোনো এটা এনচাৰ আমি কনক্লুজন কেনেকৈ কৰিম তাত ধুনীয়াকৈ দিয়া আছে। চোৱা ইয়াত কিৱৰ্ডছবিলাক চাবা, কিৱৰ্ডছবিলাক কেনেকৈ হাইলাইট কৰা হৈছে। অ'কে, আই হোপ দিছ টপিক ইজ ক্লিয়াৰ। নাও নেক্সট টপিক, কিবা যদি ডাউট থাকে প্লিজ কমেণ্ট ছেকশ্যনত জনাবা। চাম ইম্পৰ্টেণ্ট মিলিটেৰী এক্সপেডিশ্যন আমি যদি চাব যাওঁ, অ'কে, চাম ইম্পৰ্টেণ্ট মিলিটেৰী এক্সপেডিশ্যন আৰু মিলিটেৰী এক্সাৰচাইজ যদি আমি চাব যাওঁ, তো ইম্পৰ্টেণ্ট এনেকৈতো বহুত কেইটা তোমাৰ মিলিটেৰী এক্সাৰচাইজ আছে, বাট আমি ইম্পৰ্টেণ্টখিনি চাই আছোঁ। আৰু কেতিয়াবা মই যদি নিউজ পাওঁ আৰু তেতিয়া মই আৰু তেনেকৈ কভাৰ কৰিব ট্ৰাই কৰিম। যেনেকৈ ইউথ অভ্যাস উইথ ইউনাইটেড ষ্টেটছ, ফ'কাছ জইণ্ট ট্ৰেইনিং অন কাউণ্টাৰ টেৰৰিজিম, পিচ কিপিং এণ্ড ডিজাষ্টাৰ ৰিলিফ, ছিগনিফিকেঞ্চ এনহেন্স ইণ্টাৰ অপাৰেবিলিটি এণ্ড ডিফেন্স কোঅপাৰেশ্যন উইথ দ্য US। তো ইউথ অভ্যাস মোৰ দেখিবা কাৰ লগত? ইউনাইটেড ষ্টেটছৰ লগত। Nomadic Elephanta, again in Mongolia, focus counter-insurgency and counter-terrorism operation in mountainous terrain. Okay. Relation direct bilateral counterpart to conquest. Okay. Conquest ki hoy? Multinational. Eto ki hobo? Bilateral hoy between India and Mongolia. Mongolia capital ki asile? Yes. Mongolia capital Ulaanbaatar. Okay. More rakhiba ebila. সম্প্ৰীতি উইথ বাংলাদেশ, বাট বৰ্তমান বাংলাদেশৰ লগত সম্প্ৰীতি আমাৰ কমি গৈছে। ঠিক আছে, তেনেকৈ মনত ৰাখিব পাৰা। ফ'কাছ কাউণ্টাৰ টেৰৰিজিম অপাৰেশ্যন এণ্ড UN পিচকিপিং ড্ৰিলছ, হাইলাইট প্ৰমোটছ ৰিজনেল কোঅপাৰেশ্যন এণ্ড ষ্টেবিলিটি ইন চাউথ এছিয়া। অ'কে, চাউথ এছিয়া বুলি ক'লে কোনখিনি কাণ্ট্ৰি চাউথ এছিয়াত এছ'চিয়েট হৈছে প্লিজ কমেণ্ট ছেকশ্যনত জনাবা। চাউথ এছিয়া বুলি ক'লে তোমালোকে মই যে বাৰ বাৰ কৈ আছোঁ কমেণ্ট ছেকশ্যনত জনাবা, বাট লিখিবা বস্তুবিলাক, কমেণ্টত লিখিলেহে বস্তুখিনি মনত থাকিব। ইন্দ্ৰা উইথ ৰাছিয়া, focus joint anti-terrorism operation and maritime security. Importance যদি আমি চাব যাওঁ, strengthen the long-standing defense relation with Russia. Importance, strengthen the long-standing defense relation with Russia. ঠিক আছে, মনত ৰাখিবা ইন্দ্ৰা। তো ৰাছিয়াৰ লগত হয়। Hand in hand, China, focus counter-terrorism and disaster relief. Significance aims to build mutual trust between the two militaries. Number 6, Milan with multiple nation. Yes, etu hol multinational hoy. Mainly naval, navy participate kore yat. Focus naval cooperation and maritime security held biennially by the Indian Navy. Okay, to etu Indian Navy conduct koribo. To Milan important hoy. Next topic, most important topic etu hoy both prelims and mains point of view. Mains kane bahut beshi important hoy etu topic. To Maoist kill in Sukma. Okay, government to continue operation. Okay, to Maoist kill in Sukma, government to continue operation. Yes, news of the Hindu news hoy to ki dia sami samyat. তো যদি আমি চাব যাওঁ মাওইষ্ট কি হয়, মাওইষ্ট বুলিও কয়, নাক্সাল বুলি কয়, লেফ্ট উইং এক্সট্ৰিমিজিম বুলিও কয়। তো কিয় মাওইষ্ট বুলি কয় আমি চাম, নাক্সাল বুলি কিয় কয় আমি সেইটোও চাম। সেই অৰ্গেনাইজেশ্যনটোক নাক্সাল বুলি কিয় কয়? বিকজ সেই অৰ্গেনাইজেশ্যনটো ফৰ্ম হৈছিলে নাক্সালবাৰী ভিলেজত, আৰু সেই অৰ্গেনাইজেশ্যনটোৰ আইডিঅ'লজি কি আছিলে? মাওইষ্ট। মাও কোন হয়? চাইনিজ ফাৰ্ষ্ট প্ৰেচিডেণ্ট। অ'কে, তো ফাউণ্ডাৰ অফ চাইনা বুলি আমি ক'ব পাৰোঁ। ঠিক আছে, তো যিহেতু মাও জেডং, তো মাও জেডঙৰ আইডিঅ'লজি মতে ইহঁতে কাম কৰে। মাও জেডঙৰ আইডিঅ'লজি কি আছিলে? যে পাৱাৰ কাম ফ্ৰম বেৰেল অফ আ গান। যদি পাৱাৰ লাগে, যদি ৰাইটছ লাগে, তেতিয়াহ'লে গান ল'ব লাগিব, যে পাৱাৰ কাম ফ্ৰম বেৰেল অফ আ গান। তো এনেকুৱা আইডিঅ'লজি ফ'ল' কৰে কাৰণে সেই অৰ্গেনাইজেশ্যনটোক মাওইষ্ট বুলি কয়। আৰু তাহাঁতৰ জন্ম নাক্সালবাৰীত হৈছিলে কাৰণে তাহাঁতক কি বুলি কয়? নাক্সালাইট বুলি কয়। আৰু লেফ্ট উইং এক্সট্ৰিমিজিম কি হয় সেইটো মই লাহে লাহে বুজাই আছোঁ। অ'কে, বিকজ তাহাঁতৰ আইডিঅ'লজি লেফ্ট উইং হয়। তো হোৱাট ইজ ৰাইট উইং, লেফ্ট উইং? মোক এটা নিউজ পাব দিয়া, লাইভ আৰু ৰাইট আৰু লেফ্ট যেতিয়া নিউজ ওলাব, ঠিক আছে, পলিটিকেল পাৰ্টি, তেতিয়া মই ভালকৈ ডেফ্টত মই কেতিয়াবা এক্সপ্লেইন কৰি দিম। এতিয়া যদি মই এক্সপ্লেইন কৰিব যাওঁ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। যেতিয়া মই নিউজত পাম ৰাইট লেফ্ট এনেকুৱা কিবা নিউজ, তেতিয়া মই ভালকৈ ডেফ্টত এনালাইচিছ কৰাই দিম। অ'কে, তো যদি আমি চাব যাওঁ হাইলি এফেক্টেড এৰিয়া, মডাৰেটলি এফেক্টেড এণ্ড মাৰ্জিনেলি এফেক্টেড এৰিয়াবোৰ দিয়া আছে ইয়াত। নেক্সট, হিষ্ট্ৰী অফ লেফ্ট উইং এক্সট্ৰিমিজিম originated in Naxalbari, West Bengal in 1967 under the leadership of Saru Mazumdar and Kanu Sanyal.
Under the Communist Party of India, it's a more dekhiba, it will origin hoy. Saru Mazumdar and Kanu Sanyal. Photos diya ase, Sailoba. History of left-wing extremism, kenake form hole. Currently spread to 106 districts which are together called Red Corridor. Okay. Spread across 11 states. The worst affected districts are 30, which contribute to 90% violence. Okay. The main region of Naxalite are Chhattisgarh, Jharkhand, Odisha, Bihar. Dandakarnia region, more dekhiba Dandakarnia region. Examot hudibo pare prelims region and famous for enake hudibo pare. Ba match the following dibo pare. Je Dandakarnia region ki hor kane famous hoy Naxalite movement or karne. Dandakarnia region is worst affected. Maoists run a parallel government and Jan Adalat. That Maoists bilake parallel government ki kore establish kore aru Jan Adalato tate bohai. Mane Jan Adalat means tahater kono law court nai, tahate nije nijor majote verdict dibo tahate. Maoists bilake nije court cholabo mane. Maoists established link with the northeast extremists, especially PLA of Manipur and NSCN of Nagaland. They trade arms with them. Okay, they express solidarity with Jammu and Kashmir militants, and together this form the strategic united front against India. Okay, to buji palu ami bostubur ki hoy kuntu area Maoist influence mainly kuntu area Chhattisgarh, Jharkhand and Bihar. Tahate northeast or state logoto ki ase connection ase. Okay, timeline jodi mi sabo jao Maoist movement or 1967 start in Naxalbari. Okay, hekara Naxalite movement buli koy ba Naxalbari buli koy. So Naxalbari buli kiyo koy buji pala because kol start hoisile Naxalbari village or hekara hatok Naxalite buli koy. Then peak period jodi mi sabo to 1970 to 1971 peak period. Ipene amar India warot engage hoye sile, ipene Chhattisgarh, Bihar, Jharkhandot Maoist bilakor অত্যাচাৰ চলি আছিলে সিহঁতে ইপিনে বেছি ডেভেলপ হৈ গ'ল সেইটো টাইমত মাওইষ্ট বিলাক ঠিক আছে তাহাত বেছি ষ্ট্ৰং হৈ গ'ল It was brought under control and severely repressed during the emergency. Okay, emergency time ot manok bahut beshi suppress korisile, basic rights poa nasile, he karone Maoist movement to aru beshi fueling pai gol. Ami sam etu Maoism kihor kane India start hoise. Various groups merged in 2004 to form CPI Maoist. To horu hura group kisuman ki hol form hol hoi pine CPI Maoist hisabe tahate eta form notun organization eta form koile. 2006, the Indian government declared that Naxalism is the biggest internal security challenge. Timeline bilak more rakhiba. Since then, it has been decreased. Naxalism-related death have decreased. Surrender by left-wing extremist cadre has increased. Left-wing extremist, moi matro kolo left-wing extremist buli kobo. Left-wing buli kole bhul hobo de extremist word to loga dibo lagibo. Extremism, extremist. Jitu mainstream, jitu tumar ideology ase tar against tot jay. Mainstream ot ki thakibo? Moderate bilak thakibo. ঠিক আছে ওকে মডাৰেট মিন্স যোনে বাই প্ৰটেষ্ট তোমাৰ নিজৰ ৰাইটছটোৰ কথা ক'ব বাই পিটিশ্যন ফাইল কৰিব ঠিক আছে চিভিল সোসাইটি নিজৰ কাম কৰিব এইবোৰ মডাৰেটলি কাম কৰা বুলি কয় ওকে বা বাই পলিটিকেল পাৰ্টিচিপেশ্যন থ্ৰু দি কামবিলাক কৰিব ঠিক আছে বাট ইয়াত কি হয় এক্সট্ৰিমিষ্ট বিকজ তাহাঁতে কি ক'ব দ্য পাৱাৰ কাম ফ্ৰম বেৰেল অফ আ গান আৰু তাহাঁতৰ আইডিঅলজি ক'ৰ পৰা আহিব চাইনা ওকে সেইকাৰণে তাহাঁতক মাওইষ্ট বুলিও কোৱা হয় Reason for the spread of Naxalism. Okay, main so kane bahut beshi important hoy direct question hudibo pare ki hor kane Naxalism spread hoise ba interview hudibo pare ki hor kane main Naxalism spread hoise corruption and poor provision non provision of essential public service including primary health care and education so jete health care na pabo eta section jete education na pabo obviously government against jaboi no arms loboi no je all over Indian manhe help pai ase education facilities pai ase amak kyo government e dia nai তো গভৰ্ণমেণ্টে আমাক বেয়া পায় আমাৰ এৰিয়াটোক বেয়া পায় ঠিক আছে তো আমি কি কৰিব লাগিব পাৱাৰ যদি লাগে ৰাইট যদি লাগে আমি কি ল'ব লাগিব গান ল'ব লাগিব বুজি পালা নম্বৰ 1 incompetent and poorly trained public service officer who are mostly absent from their place of posting সেইবোৰ এৰিয়া তোমাৰ ডিপ ৰুটেড ট্ৰাইবেল এৰিয়া হয় বিফোৰ ইণ্ডিপেণ্ডেন্সৰ টাইমৰ পৰা তাত ইকনমিকেলি পলিটিকেলি এডুকেশ্যনেলি এক্সপ্লইটেড এৰিয়া হয় বাই ব্ৰিটিছ তো সেইবোৰ এৰিয়াত যিবোৰ অফিচাৰ আছে তাহাঁতে ভালকৈ কাম কৰিব লাগিব যিহেতু তাহাঁতে ভালকৈ কাম কৰিব লাগিব তো মই আকৌ ৰিপিট কৰিছোঁ তাহাঁতে যদি ভালকৈ কাম নকৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ এক্সট্ৰিমিজিম স্প্ৰেড হোৱাত বেছি হেল্প হয় অ'কে Poor political representative and local government not being able to work properly. Yes, these are the main reason. Okay, land related factors ki ase ami sam forcefully eviction from the land by the zamindars. Okay, zamindar bilake forcefully matir pora suppose zamindar bilakor under kaam koribo farmers bilake thik ase
জমিনদাৰবিলাকৰ আণ্ডাৰত ফাৰ্মাৰ্ছে কাম কৰিব আৰু সেই ফাৰ্মাৰ্ছবিলাকে যদি জমিনদাৰক যদি পে' কৰিব নোৱাৰে জমিনদাৰে ফ'ৰ্চফুলি তাহাঁতক সেই মাটিৰ ৰাইটছখিনি গুচাই দিয়ে তো সেই ফাৰ্মাৰ্ছবিলাকে কি কাম কৰিব অবভিয়াছলি জমিনদাৰ এগেইনষ্টত কি ল'ব আৰ্মছ ল'ব আৰু মেইনলি জমিনদাৰবিলাক গভৰ্ণমেণ্টৰ লগত ভালে থাকে তো সেইকাৰণে তাহাঁতে কাৰ এগেইনষ্টতো প্ৰটেষ্ট কৰিব গভৰ্ণমেণ্টৰ এগেইনষ্টতো প্ৰটেষ্ট কৰিব তো গোটেইখিনি লিংক আছে লছ অফ লেণ্ড ডিউ টু ডেভেলপমেণ্ট প্ৰজেক্ট লাইক ডেমছ ৰোডৱে ৰেল এক্সেট্ৰা লছ অফ লেণ্ড এণ্ড ফৰেষ্ট ডিউ টু মাইনিং এণ্ড পুৱাৰ পে'মেণ্ট এগেইনষ্ট দ্য acquired lands eviction and exemption of land ceiling law আচ্ছা যদি আমি চাব যাওঁ লেণ্ড ৰিলেটেড ফেক্টৰ মেইনলি চোৱা সেই ট্ৰাইবেল ফাৰ্মাৰ্ছবিলাকে সেই বিহাৰ উৰিষ্যা ঝাৰখণ্ড যিখিনি তোমাৰ ট্ৰাইবেল ফাৰ্মাৰ্ছ আছে তাহাঁতে মেইনলি ফাৰ্মলেণ্ডৰ লগত ৰিলেটেড হয় তাহাঁতক যদি সেইখিনি মাটিতে যদি কাম কৰিব নিদিয়ে জমিনদাৰবিলাকে তো তাহাঁতে অবভিয়াছলি কি হ'ব জমিনদাৰ এগেইনষ্টত যাব আৰু এগেইনষ্টত কেনেকৈ যাব তাহাঁতে কোনটো ৱে ল'ব এক্সট্ৰিমিষ্ট ৱে ল'ব এক্সট্ৰিমিষ্ট ৱেত কি কৰিব আৰ্মছ ল'ব তাহাঁতে ঠিক আছে প্লাছ ইন দ্য নেম অফ ডেভেলপমেণ্ট প্ৰজেক্ট তাহাঁতক যিটো জেগাত তাহাঁতে ইমান বছৰে আছিলে ফৰেষ্ট ৰেচিডিউজবিলাক ইউজ কৰি তাহাঁতে আছিলে তো সিহঁতক সেইটো জেগাৰ পৰা কি কৰিব গুচাই দিব অবভিয়াছলি গুচাই দিলে তাহাঁতৰ লাইভলিহুড অপশ্যন নাথাকিব ইনকাম কেনেকৈ কৰিব খাব ক'ৰ পৰা তো তাহাঁতে এই গ্ৰুপবিলাকে এই ব্ৰেইন ৱাছ কৰি পিনে কি কৰিব অৰ্গেনাইজেশ্যনত এণ্ট্ৰি কৰাই দিব ঠিক আছে প্লাছ যিবোৰ লেণ্ড একুৱায়াৰ কৰিব তাত কেতিয়াও পে'মেণ্ট নকৰে তাহাঁতে ৰেগুলাৰ তাহাঁতে অফিচত যাব লাগিব তো অফিচত গৈ থাকিলে একো কামো নহ'ব বিকজ পুৱাৰ পাব্লিক ছাৰ্ভিচ তো তেনেকৈ এক্সট্ৰিমিষ্ট আমি দেখি পাওঁ ইকনমিক এণ্ড ডেভেলপমেণ্ট ৰিলেটেড ফেক্টৰ্ছ লেক অফ ফুড ছিকিউৰিটি কৰাপশ্যন ইন পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম মিনছ যদি আমি চাব যাওঁ পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম যদি আমি চাব যাওঁ ইয়াত মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউশ্যনৰ আণ্ডাৰত আহিব পাব্লিক ডিষ্ট্ৰিবিউশ্যন মানে কি হয় যিবোৰ আমাৰ ফেয়াৰ শ্বপ থাকে গাঁৱে গাঁৱে যিবোৰ ফেয়াৰ শ্বপ থাকে সেই ফেয়াৰ শ্বপবিলাকত ফুড এণ্ড নন ফুড আইটেমবিলাক ছাবচিডিৰী ৰেটত দিয়া হয় ঠিক আছে আমি চবেই জানো ফুড আৰু যেনেকৈ আমাৰ অসমত চাউল দিয়া হয় তো এই পাব্লিক ডিষ্ট্ৰিবিউশ্যন ভালকৈ নহয় তাতো কৰাপশ্যন হয় কাৰোবাক যদি 40 কেজি দিব লাগে তাক দিব 10 কেজি বা 10 কেজিৰ যিখিনি পইচা ল'ব লাগে তাতকৈ বেছি পইচা ল'ব তো এইবোৰ কৰাপশ্যন হয় তো কৰাপশ্যন হ'লে মানুহে কাৰ ওচৰত যাব গভৰ্ণমেণ্টে যিহেতু কৰাপশ্যনবিলাক চেক নকৰে অবভিয়াছলি সেই আইডিঅ'লজিৰ যাবনে নাই যে যদি পাৱাৰ লাগে গান ল'ব লাগিব বুজি পালা ডিষ্ট্ৰিবিউশ্যন অফ ট্ৰেডিশ্যনেল অকুপেশ্যন এণ্ড লেক অফ অল্টাৰনেটিভ ৱৰ্ক অপৰচুনিটি কোনো ধৰণৰ ৱৰ্ক অপৰচুনিটি নাই তো মানুহ জীয়াই থাকিবৰ কাৰণে ক'ত যাব অবভিয়াছলি ইনচাৰ্জেঞ্চি গ্ৰুপত এড হ'ব ঠিক আছে ছ'চিয়েল ফেক্টৰ ইভিকশ্যন ফ্ৰম লেণ্ড ট্ৰেডিশ্যনেলি ইউজ বাই ট্ৰাইবেল আচ্ছা ট্ৰাইবেলবিলাকে আগৰ পৰাই সেইবোৰ জেগাত তাহাঁতে আছিলে তো সেইবোৰ জেগা ইন দ্য নেম অফ ডেভেলপমেণ্ট তাহাঁতক যদি গুচাই দিয়ে অ'কে দিছ ইজ আ ভায়লেশ্যন অফ হিউমেন ৰাইটছ এণ্ড এবচেঞ্চ অফ ডিগনিটি অফ লাইফ ডিছপ্লেচমেণ্ট কজ বাই মাইনিং ইৰিগেশ্যন এণ্ড পাৱাৰ প্ৰজেকশ্যন উইদাউট এডিকুৱেট এৰেঞ্জমেণ্ট ফৰ ৰিহেবিলিটেশ্যন আচ্ছা কোনোবা এটা প্ৰজেক্ট ছাপ'জ এটা জেগাত তোমাৰ চাৰিজন ফাৰ্মাৰ্ছে কাম কৰি আছে এটা জেগাত সেই জেগাত মিনাৰেল পোৱাৰ লগে লগে সিহঁতক মিনাৰেল এক্সট্ৰেক্ট কৰিব কিন্তু সিহঁতক বেলেগ জেগাত ভালকৈ ৰাখিব লাগিবনে নাই তো সেই জেগাটোত তাহাঁতক ভালকৈ কি নকৰে ৰিহেবিলিটেশ্যন প্ৰচিডিউৰটো নকৰে সেইটো ওৱান অফ দ্য মেইন ৰিজন লাৰ্জ স্কেল লেণ্ড একুইজিশ্যন ফৰ পাব্লিক পাৰ্পাছ উইদাউট এপ্ৰপ্ৰিয়েট কম্পেনচেশ্যন ফৰ ৰিহেবিলিটেশ্যন ছেইম বস্তুৱে ৰিপিট কৰা হৈছে তো এইখিনি ভালকৈ মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয় চাই ল'বা তো কাৰেণ্ট নিউজ আমি যদি চাব যাওঁ যিখিনি ইম্পৰ্টেণ্ট মই কৈ দি আছোঁ June 12, 2025 লোকেশ্যন সুকমা ছত্তীশগড় চ'ৰ্চ দ্য হিন্দু অ'কে তো আমি ইয়াৰ পৰা আমি চাব পাৰোঁ দ্য হিন্দুৰ পৰা এইটো নিউজ উঠোৱা হৈছে ঠিক আছে তো যদি নিউজ চামাৰী যদি আমি চাব যাওঁ ইয়াত চামাৰীত কি দিয়া আছে দ্য 2 মাওইষ্ট ৱেৰ কিল্ড বাই ছিকিউৰিটি ফ'ৰ্চেছ ইন সুকমা ডিউৰিং আ জইণ্ট এণ্টি নাক্সেল অপাৰেশ্যন অ'কে ওৱান অফ দ্য ডিজিজড ৱাজ বামন যোন ৰিচেণ্টলি ডেড হ'ল A local organization squad commander carrying rupees 5 lakhs reward. Achha 5 lakh reward dia hoisile he manajoner oporot. The other was an unidentified female Maoist cadre. Achha aru ejon female hoy so yat female o ase to unidentified hoy. The operation was launched by Kukaner Police and District Reserve Guard DRG after intel input আচ্ছা মোৰ দেখিবা DRG কি হয় okay arms ammunition and explosive were recovered ঠিক আছে these are the main news তো অপাৰেশ্যনৰ যদি আমি ইম্পেক্ট চাওঁ এই যেটো অপাৰেশ্যন কৰিলে লাষ্ট 1.5 ইয়াৰ্ছৰ পৰা চলি আছিলে ছত্তীশগড়ত নাক্সাল কিল হৈছে 425 okay নাক্সাল সাৰেণ্ডাৰ কৰিছে 1388 নাক্সাল এৰেষ্ট হৈছে 1443 অ'কে কি ষ্টেটমেণ্ট ইমান বেছি ইম্পৰ্টেণ্ট নহয় এক্সাম পইণ্ট অফ ভিউ
যদি আমি চাব যাওঁ মেইনছত এটা পইণ্ট লিখিব পাৰা যে একনলেজ নৰেন্দ্ৰ মোদী লেড গভৰ্ণমেণ্ট ৰোল ইন দ্য ছাকচেছ অভাৰ মাওইষ্ট ফ্ৰণ্ট চবে এইটো মিডিয়া হওক বা তোমাৰ ষ্টেট গভৰ্ণমেণ্ট হওক বা চিভিল ছ'চাইটি হওক মোদী গভৰ্ণমেণ্টক কি কৰি আছে একনলেজ কৰিছে বিকজ ছাকচেছফুলি মাওইষ্টবিলাকক এলিমিনেট কৰিছে ৰিচেণ্ট যদি আমি চাব যাওঁ অ'কে প্ৰিলিমছ পইণ্টাৰ্ছ যদি আমি চাব যাওঁ সুকমা এৰিয়াটো ইম্পৰ্টেণ্ট হয় মাওইষ্ট এফেক্টেড ডিষ্ট্ৰিক্ট ইন বাষ্টাৰ ৰিজন ছত্তীশগড় দেন DRG কি হয় ষ্টেট পুলিচ ফ'ৰ্চ ট্ৰেইন টু ফাইট মাওইষ্ট অ'কে DRG মনত ৰাখিবা ষ্টেট পুলিচ ফ'ৰ্চ হয় ঠিক আছে দেন LOS লোকেল অৰ্গেনাইজেশ্যন স্কোৱাড গ্ৰাউণ্ড লেভেল মাওইষ্ট ইউনিট ঠিক আছে LOS কি হয় তো মাওইষ্টবিলাকক টেকেল কৰিবৰ কাৰণে এইটো বনোৱা হৈছে মেইনছত কুৱেশ্যন সুধিব পাৰে ডিছকাছ দ্য চেলেঞ্জেছ ইন ট্ৰেকিং লেফ্ট উইং এক্সট্ৰিমিজিম ইন ইণ্ডিয়া এণ্ড ইভালুৱেট দ্য গভৰ্ণমেণ্ট এপ্ৰ'চ তো লিখিব পাৰা এনচাৰটো লিখি পিনে চেণ্ড কৰিব পাৰা মই চেক কৰাই দিম তো টেলিগ্ৰামৰ লিংক থাকিব সেই লিংকত তোমালোকে এনচাৰটো চেণ্ড কৰি দিব পাৰা তো মই চেক কৰি দিয়া হ'ব ঠিক আছে যদি লিখিব কোনোবা যদি ইণ্টাৰেষ্টেড হয় কি কৈছে ডিছকাছ দ্য চেলেঞ্জেছ ইন টেকেলিং লেফ্ট উইং এক্সট্ৰিমিজিম ইন ইণ্ডিয়া এণ্ড ইভালুৱেট দ্য গভৰ্ণমেণ্ট এপ্ৰ'চ অ'কে নাক্সালিজিম যিটো টপিক আছে সেই টপিকটো এক্সাম ৰেলিভেণ্ট যদি আমি চাব যাওঁ APSC and UPSC কাৰণে ইম্পৰ্টেণ্ট হয় GS পেপাৰ 3 ইণ্টাৰনেল ছিকিউৰিটিৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় টপিক যদি আমি চাব যাওঁ লেফ্ট উইং এক্সট্ৰিমিজিম LEW কাউণ্টাৰ ইনচাৰ্জেঞ্চি ৰোল অফ ছিকিউৰিটি ফ'ৰ্চ তো ইণ্টাৰনেল ছিকিউৰিটি যিটো ছাবজেক্ট আছে সেই ছাবজেক্টৰ আণ্ডাৰত লেফ্ট উইং এক্সট্ৰিমিজিম যিটো টপিক আছে সেইটোৰ আণ্ডাৰত আহিব পাৰে কাউণ্টাৰ ইনচাৰ্জেঞ্চি ৰোল অফ ছিকিউৰিটি ফ'ৰ্চ কিৱৰ্ড যদি আমি চাব যাওঁ নাক্সালিজিম আছে সুকমা আছে ডিষ্ট্ৰিক্ট ৰিজাৰ্ভ গাৰ্ড আছে ইণ্টেলিজেঞ্চ বেছড অপাৰেশ্যন আছে নেক্সট ইম্পৰ্টেণ্ট টপিক আছাম ট্ৰিবিউনৰ আৰ্টিকেল যদি আমি চাব যাওঁ গ্ৰীণ মিজোৰাম ডে চেলিব্ৰেটেড ট্ৰিজ প্লান্টেড অ'কে তো এইটো মিজোৰামৰ পৰা নিউজ আহিছে যে মিজোৰাম ডেৰ দিনা ট্ৰি প্লান্ট কৰা হৈছে তো এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় ঠিক আছে তো যদি আমি টপিক ৰেলিভেণ্ট যদি আমি চাব যাওঁ GS পেপাৰ 3 ইক'লজি এণ্ড এনভাইৰনমেণ্টৰ কাৰণে ইম্পৰ্টেণ্ট হয় GS পেপাৰ 2 গভৰ্ণমেণ্ট পলিচিজ এণ্ড ইণ্টাৰভেনশ্যনৰ কাৰণে ইম্পৰ্টেণ্ট হয় এথিক্সৰ কাৰণে বেচিকেলি ইম্পৰ্টেণ্ট হয় কমিউনিটি পাৰ্টিচিপেশ্যন ইন এনভাইৰনমেণ্টেল প্ৰটেকশ্যন এই টপিকত আহিব পাৰে প্লাছ আছাম মিজোৰাম GK ষ্টেট ইনিচিয়েটিভ ফৰ এফৰেষ্টেশ্যন ইয়াৰ টপিকৰ আণ্ডাৰটো আমাৰ এক্সাম ৰিলিভেঞ্চ হ'ব পাৰে তো মিজোৰাম ডে চেলিব্ৰেট কৰা হৈছে বাট মিজোৰাম ডে চেলিব্ৰেট কৰা হৈছে বাৰু ঠিক আছে আমি এতিয়া কনচেপ্ট চাই ল'ম যে মিজোৰামৰ ষ্ট্ৰাগলটো আমি চাই ল'ম যে মিজোৰাম কেনেকৈ ইষ্টাব্লিছ হ'ল ইষ্টাব্লিছ হোৱাৰ কাৰণে মিজোৰাম ডে চেলিব্ৰেট কৰিব পাৰিছে অলপ হিষ্ট্ৰী আমি চাই লৈ আহিছোঁ আচ্ছা দিজ আৰ দ্য মেজৰ ৰেভলিউচনাৰী গ্ৰুপ এক্টিভ ইন নৰ্থ ইষ্ট UNLF অ'কে কুকি ইনচাৰ্জেণ্টছ নাগা গ্ৰুপ এণ্ড PLA তো PLA আমি যদি চাব যাওঁ মণিপুৰ বেছড হয় নাগা গ্ৰুপ নাগালেণ্ড বেছড হয় কুকি ইনচাৰ্জেণ্ট য়েছ এগেইন মণিপুৰ বেছড ঠিক আছে তো এইবিলাক মেজৰ গ্ৰুপ নৰ্থ ইষ্টৰ বেলেগ বেলেগ ষ্টেটত কি হৈ আছে এক্টিভ হৈ আছে ঠিক আছে ডাইৰেক্টলি যদিও মিজোৰামত নাই বাট তাহাঁতৰ ইনফ্লুৱেঞ্চ আছে বুলি আমি ক'ব পাৰোঁ হিষ্ট্ৰী এণ্ড ৰিভলিউশ্যন অ'কে হিষ্ট্ৰী এণ্ড ৰিভলিউশ্যন আমি যদি চাব যাওঁ দ্য মুভমেণ্ট বাই মিজো নেশ্যনেল ফ্ৰণ্ট অ'কে দ্য মুভমেণ্ট বাই দ্য মিজো নেশ্যনেল ফ্ৰণ্ট যিটো মুভমেণ্ট লঞ্চ কৰিছিলে মিজো নেশ্যনেল ফ্ৰণ্ট হেড ৰেচিয়েল এণ্ড ৰিলিজিয়াছ অভাৰটোন ইট ডিক্লেয়াৰ্ড এইম ৱাজ দ্য চিচেশ্যন অফ মিজোৰাম ফ্ৰম দ্য ইণ্ডিয়ান ইউনিয়ন আচ্ছা MNF যিটো অৰ্গেনাইজেশ্যন আছিলে সেই অৰ্গেনাইজেশ্যনটোৰ মেইন অবজেক্টিভে আছিলে যে ইণ্ডিয়ান ইউনিয়নৰ পৰা ওলাই আহিব লাগে এতিয়া MNF এক্সিষ্ট নকৰে বাট মিজোৰাম যদি আমি ষ্ট্ৰাগল চাব যাওঁ ৰিভলিউশ্যন যদি চাব যাওঁ মেইন ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন কি আহিব MNF যোনে ইণ্ডিয়াৰ পৰা ওলাই আহিব বিচাৰিছিলে There was an armed uprising in 1966 and violent conflict continued well into 1980 আচ্ছা 1947 পৰাই মিজোজবিলাক তোমাৰ কি নাছিলে আগতে লুচাই হিল বুলি কৈছিলে ন মিজোজবিলাক ছেটিছফাই নাছিলে 1947 পিছৰ পৰা ঠিক আছে বাট আৰ্ম ৰিভলিউশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব 1966 ইভেন মিজোৰাম এখন এনেকুৱা ইণ্ডিয়ান ষ্টেট হয় য'ত ইণ্ডিয়ান এয়াৰফ'ৰ্চে বম্বিং কৰিছে 1966 5th March ইফ আই এম নট ৰং অ'কে তো 1966 পৰা তোমাৰ তাত টেৰৰিজিম বহুত বেছি বাঢ়ি গ'ল ইনচাৰ্জেঞ্চি বাঢ়ি গ'ল টিল কিমানলৈকে দিয়া আছে 1986 অ'কে টিল কণ্টিনিউ আপ টু 1980 কিয় বিকজ মিজোজবিলাকে কি বিচাৰিছিলে ইণ্ডিয়াৰ পৰা ওলাই অহাটো বিচাৰিছিলে স্পেচিয়েলি কোনটো অৰ্গেনাইজেশ্যন MNF
Even though Mizoram was declared the Union Territory in 1971, the problem was not solved. Asa Mizoram jodio Union Territory hisabe declare hol 1971 ot tothapiu kin hol problem solve no hol. The Mizoram Accord of June 1986 succeeded in bringing the violent conflict to a satisfactory conclusion. These factors contributed to its success. So finally 1986 ত মিজো একৰ্ড হ'ল যেনেকৈ আমাৰ অসমত 1979 পৰা 1985 লৈকে কি হৈছিলে আসাম এজিটেশ্যন হৈছিলে এণ্ড 1985 আমাৰ কি হ'ল আসাম একৰ্ড হ'ল ঠিক তেনেকৈ মিজোৰামতো 1986 কি হ'ল মিজো একৰ্ড হ'ল আৰু মিজো একৰ্ডৰ পিছত মিজোৰামত কি হ'ল ফাইনেলি পিছ ঘূৰি আহিলে আৰু এতিয়া যদি আমি চাব যাওঁ মিজোৰাম ওৱান অফ দ্য মোষ্ট পিচফুল ষ্টেট এমং দ্য অল নৰ্থ ইষ্টাৰ্ণ ষ্টেট বুলি আমি ক'ব পাৰোঁ যিটো পলিটিকেল মেচিউৰিটি দেখালে মিজোৰামে সেইটো আমি বেলেগ ষ্টেটত এক্সাম্পল হিচাপে আমি ল'ব পাৰোঁ কিহৰ কাৰণে 1986 পৰা মিজোৰাম মোষ্ট পিচফুল ষ্টেট হ'ল আমি তাৰ ৰিজনবিলাক চাম নম্বৰ 1 মেচিউৰ্ড ইণ্ডিয়ান পলিটিকেল লিডাৰশ্বিপ আণ্ডাৰ ৰাজীৱ গান্ধী ইয়াছ নম্বৰ 1 নম্বৰ 2 মিজো লিডাৰশ্বিপ আণ্ডাৰ লালডেংগা এণ্ড দেন CM মিজোৰাম মিষ্টাৰ Thanwala, who vacated his seat for Mr. Laldenga. Yes, this is a political maturity বুলি ক'ব পাৰোঁ বিকজ মিজোৰামৰ তেতিয়া যিজন চিফ মিনিষ্টাৰ আছে মিজোৰামৰ পিছৰ কাৰণে নিজৰ চিটটো খালী কৰি MNFৰ যিজন লিডাৰ লালডেংগাক চিফ মিনিষ্টাৰ হ'ব দিলে এইটো বহুত ডাঙৰ এটা পলিটিকেল মেচিউৰিটি ক'ব পাৰোঁ পলিটিকেল ছেক্ৰিফাইচ আমি ক'ব পাৰোঁ ফৰ দ্য পিচ মিজো চিভিল ছ'চাইটি বহুত বেছি চিভিলাইজ হয় তাহাঁতে মিজোৰামৰ পিচ ইষ্টাব্লিছ কৰিবৰ কাৰণে ভেৰিয়াছ তাহাঁতে কেম্পেইনবিলাক কৰিলে এৱেৰনেছ প্ৰগ্ৰেম থ্ৰু দি তাহাঁতে মিজোৰামত পিচ ঘূৰাই আনিলে অ'কে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গ্ৰাণ্টেড এমনেষ্টি টু মিজোৰাম ইন ৰিটাৰ্ণ MNF হেড টু লে down arms now. Mizoram has the best development indicators among all the northeastern states. Mizoram is now an example of peaceful resolution. Okay, just small abagate kolo tumalogo. Acha, all of Mizoramor upor extra information ami saw. Mizoram share international border with Bangladesh to the west. Okay, Bangladesh to the west, Myanmar to the east and south. Domestic borders share with the Indian state of Assam, Manipur, Tripura. Bhalke more dekhiba gotekhini information. 1947 অসমৰ পাৰ্ট আছিলে 1972 মিজোৰাম ৱাজ গ্ৰাণ্টেড ইউনিয়ন টেৰিটৰী ষ্টেটাছ অন 21 জানুৱাৰী 1972 য়েছ মোৰ দেখিবা প্ৰথমতে অসমৰ পাৰ্ট আছিলে দেন 1972 মানে মিজোজবিলাকে ভয় খালে এছামাইজেশ্যন হ'ব বুলি তো সেইকাৰণে তাহাঁতে প্ৰটেষ্ট কৰিলে এণ্ড ফাইনেলি 1972 মিজোৰামক কি কৰিলে ইউনিয়ন টেৰিটৰী বনাই দিলে এণ্ড 1987 মিজোৰাম বিকাম দ্য ফুল ফ্লেজেড ষ্টেট কমেণ্ট ছেকশ্যনত জনাবা 1987 আৰু দুখন ফুল ফ্লেজেড ষ্টেট ক্ৰিয়েট হৈছিলে আমাৰ ইণ্ডিয়াত এখন নৰ্থ ইষ্টৰ হয় আৰু এখন আউট অফ দ্য নৰ্থ ইষ্ট জনাবা মোক কি হয় ঠিক আছে 1987 এলং উইথ মিজোৰাম আৰু দুখন ষ্টেট অ'কে কাৰেণ্ট নিউজ যদি আমি চাব যাওঁ আছাম ট্ৰিবিউনৰ চ'ৰ্চৰ পৰা যদি আমি চাব যাওঁ ইয়াত অ'কে থিম কি আছে থিম অফ দ্য ইয়াৰ প্লান্ট ট্ৰিজ এণ্ড কেচ দ্য ৰেইন অ'কে ফ'কাছ অন এফৰেষ্ট্ৰেশ্যন এণ্ড ৱাটাৰ কনজাৰ্ভেশ্যন promote sustainable development and climate resilience key highlight jodi mi sabo jao yat main event at Thanjawal Mizoram chief guest Lal Thansanga yes Lal Thansanga Minister of Environment Forest and Climate Change trees planted across the state okay key message by the minister trees help preserve groundwater this reduce soil erosion trees support biodiversity public urge to take responsibility in preserving green cover okay award distribution to ekhini man beshi important nohoy but moi kisuman word kom hekhini more rakhiba exam ot keteba region aru location hude jeneke lungli district code ase mizoram more rakhi just lungei district code ase lungei district code ase mizoram eto more rakhile hol sarsip district code ase mizoram ajol to ami jano mizoram ot hoy thik ase okay fine next important topic আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় ইণ্ডিয়া আনলাইকলি টু ৰেটিফাই হাই চি ট্ৰিটি এট UN অ'চিয়ান কনফাৰেন্স আচ্ছা ইউনাইটেড নেশ্যনৰ যিখন অ'চিয়ান কনফাৰেন্স হয় তাত যিটো ট্ৰিটিৰ কথা কৈছে হাই চি ট্ৰিটি তাত ইণ্ডিয়াই কি কৰা নাই ৰেটিফাই কৰা নাই ইণ্ডিয়াই চাইন কৰিছে বাট ৰেটিফাই কৰা নাই ইয়াৰ ডিফাৰেঞ্চটো আমি চাই আছোঁ বাট বিফৰ দিছ হোৱাট ইজ হাই চি ট্ৰিটি আমি অলপ চাওঁ What is High Sea Treaty? Acha, the High Sea Treaty, formerly known as the Biodiversity Beyond National Jurisdiction or BBNJ Agreement. BBNJ Agreement means Biological Diversity of Area Beyond National Jurisdiction. Okay. Aims to protect, so our main objective to show, ki hor kane High Sea Treaty, aims to protect
মেৰিন বায়'ডাইভাৰ্চিটি, অ'কে, সাগৰত থকা যিখিনি বায়'ডাইভাৰ্চিটি আছে, মেৰিন বায়'ডাইভাৰ্চিটি ইন এৰিয়াজ বিয়ণ্ড নেশ্যনেল বৰ্ডাৰ্ছ। আচ্ছা, নেশ্যনেল বৰ্ডাৰৰ বিয়ণ্ড, বাহিৰত যিখিনি তোমাৰ চি এৰিয়া আছে, তাত থকা যিখিনি মেৰিন ডাইভাৰ্চিটি আছে, বায়'ডাইভাৰ্চিটি আছে, সেইখিনি আমি কি কৰিব লাগে, প্ৰটেক্ট কৰিব লাগে। দিছ এৰিয়াজ কাভাৰিং নিয়েৰলি 2/3 অফ ৱৰ্ল্ড ওচেন। আচ্ছা, সাগৰৰ 2/3 হাই চিতে আহিব। এণ্ড ৰিকুৱায়াৰ গ্ল'বেল কোঅপাৰেশ্যন ফৰ দেয়াৰ ছাষ্টেইনেবল ইউজ। য়েছ, গ্ল'বেল কোঅপাৰেশ্যন লাগিব, নহ'লে যিমানবিলাক ডেভেলপ টেকন'লজিকেলি চাউণ্ড কাণ্ট্ৰি আছে, তাহাঁতে সেই হাই চিত গৈ তাহাঁতে কি কৰিব পাৰে, তাহাঁতে মেৰিন ৰিচ'ৰ্চবিলাক এক্সট্ৰেক্ট কৰিব পাৰে, এক্সপৰ্টেশ্যন কৰিব পাৰে, অ'ভাৰ এক্সপৰ্টেশ্যন কৰিব পাৰে। তো সেইকাৰণে যাতে চব কাণ্ট্ৰি যাতে তাৰ বেনিফিট পায় ইন আ ছাষ্টেইনেবল ৱে, তাৰ কাৰণে এইটো ট্ৰিটি অনা হৈছে, য'ত ইণ্ডিয়াই ৰেটিফাই কৰা নাই বাট চাইন কৰিছে। অ'কে, আমি অলপ চাই লওঁ ইয়াত কি দি আছে। অ'কে, চ' এখন ডায়েগ্ৰাম চোৱা। ইণ্টাৰনেল ৱাটাৰ্ছ দেখিছা, লেণ্ডৰ পৰা যিখিনি আগত কোষ্টেল লাইন, যিখিনি বেছ লাইন দিয়া আছে, কোষ্টেল লাইনৰ পৰা একদম যদি আমি চাব যাওঁ 200 নটিকেল মাইলছ, সেইখিনি হ'ব এক্সক্লুজিভ ইকনমিক জ'ন। আকৌ এক্সক্লুজিভ ইকনমিক জ'নৰ ভিতৰত দুটা জ'ন থাকিব, ফ্ৰম কোষ্টেল এৰিয়াৰ পৰা 1200 নটিকেল মাইল টেৰিটৰিয়েল এৰিয়াছ বা টেৰিটৰিয়েল চি বা টেৰিটৰিয়েল ৱাটাৰ্ছ বুলি কয়, য'ত তোমাৰ ফুল কণ্ট্ৰল থাকিব। ঠিক আছে, অ'চেনিক ৰিজাৰ্ভ হওক, চি বেড হওক, চবতে কি থাকিব, ফুল কণ্ট্ৰল থাকিব। ইভেন ওপৰৰ স্পেচতো কি থাকিব, এয়াৰ স্পেচতো কি থাকিব, তোমাৰ কণ্ট্ৰল থাকিব। দেন আকৌ 1200 নটিকেল মাইল যদি যাওঁ, তাক কণ্টিজিয়াছ জ'ন বুলি কয়, য'ত মেইনলি কোষ্ট গাৰ্ড পেট্ৰলিংবিলাক কৰা হয়। মেইনলি ছিকিউৰিটি ৰিজনৰ কাৰণে এইটো এৰিয়া তোমাৰ ডিমাৰ্কেট কৰা হৈছে। তো আমি যদি চাব যাওঁ, এক্সক্লুজিভ ইকনমিক জ'ন বেছ লাইনৰ পৰা 200 নটিকেল মাইলছ, তাৰ দুটা ডিভিজন কৰা আছে, 1200। এটা হ'ব টেৰিটৰিয়েল চি, এটা হ'ব তোমাৰ কণ্টিজিয়াছ জ'ন। এতিয়া এক্সক্লুজিভ ইকনমিক জ'ন এজ আ হোল যদি কওঁ যে কাণ্ট্ৰিয়ে তাত কি কৰিব পাৰে, কাণ্ট্ৰি কেন এক্সট্ৰেক্ট ৰিচ'ৰ্চ অফ দ্য চি লাইক গেছ, ৰিজাৰ্ভ অইল, এইবিলাক। তো যিটো আমাৰ এক্সক্লুজিভ ইকনমিক জ'ন আছে, তাৰ বিয়ণ্ড যিটো এৰিয়া আছে, তাক ক'ব হাই চি। আৰু এই হাই চি এৰিয়াটো প্ৰটেক্ট কৰিবৰ কাৰণে, ইকুৱেল শ্বেয়াৰ বেনিফিটৰ কাৰণে কি কৰাইছে, হাই চি ট্ৰিটি কণ্ডাক্ট কৰোৱা হৈছে। অ'কে, আমি অলপ ভালকৈ নিউজটো চাই লওঁ। ইণ্ডিয়াছ পজিশ্যন আমি চাম। আচ্ছা, ইণ্ডিয়া চাইন দ্য এগ্ৰিমেণ্ট বেক ইন ছেপ্টেম্বৰ 2024। আই হেভ অলৰেডি ট'ল্ড দে চাইন কৰিছে, বাট ইট ইজ নাও আনলাইকলি টু ৰেটিফাই ইট ডিউৰিং দ্য অনগয়িং কনফাৰেঞ্চ। আচ্ছা, যিটো অনগয়িং যিটো কনফাৰেঞ্চ হৈ আছে, তাত কিন্তু ৰেটিফিকেশ্যনৰ কৰা কথা কোৱা নাই। কিয়? According to the Hindu, the formal ratification is pending as India still need to amend national law like the Biological Diversity Act and secure parliamentary approval possibly in the monsoon session from July 12 to August 12. আচ্ছা, কথাটো হ'ল চাইন কৰিব পাৰে এখন কাণ্ট্ৰি এক্সিকিউটিভে গৈ, বাট ৰেটিফিকেশ্যন কেতিয়া কৰা হ'ব, যেতিয়া কাণ্ট্ৰিৰ পাৰ্লিয়ামেণ্টত পাছ হ'ব। ঠিক আছে, তো পাৰ্লিয়ামেণ্ট্ৰিৰ এপ্ৰুভেল লাগিব, পাৰ্লিয়ামেণ্টৰ পৰা এপ্ৰুভ লাগিব, তেতিয়াহে ৰেটিফিকেশ্যন কৰা বুলি ধৰা হ'ব। বাট ইণ্ডিয়াত পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভ হোৱা নাই, বিকজ ইণ্ডিয়াৰ যিটো নেশ্যনেল, যিটো তোমাৰ ইণ্ডিয়াৰ বায়'লজিকেল ডাইভাৰ্চিটি যিটো এক্ট আছে, সেই এক্টটোত কিছুমান চেঞ্জেছ আনিব লাগিব। সেই এক্টটো চেঞ্জ অনাৰ পিছতহে এইটো ট্ৰিটি ৰেটিফাই কৰাটো প্ৰেক্টিকেলি পচিবল হ'ব বুলি কোৱা হৈছে। গ্ল'বেল কণ্টেক্সত যদি চাওঁ, এতিয়ালৈকে তোমাৰ এজ অফ জুন 10, 49 কাণ্ট্ৰিখনে ৰেটিফাই কৰিছে। ঠিক আছে, আউট অফ 60, মানে 60খন কাণ্ট্ৰি ৰেটিফিকেশ্যন লাগে, য'ত তোমাৰ 49 কাণ্ট্ৰিয়ে ৰেটিফিকেশ্যন কৰিছে, বাকীখিনি এতিয়া বাকী আছে। ঠিক আছে, যেতিয়ালৈকে 60খন কাণ্ট্ৰি ৰেটিফিকেশ্যন কৰিব, সেই ট্ৰিটিটো ফ'ৰ্চত আহি যাব। যেনেকৈ আমাৰ বিল এখন লোকসভা ৰাজ্যসভাত পাছ হোৱাৰ পিছতো প্ৰেচিডেণ্টে চাইন কৰাৰ পিছতেই ফ'ৰ্চত আহিব, ঠিক তেনেকৈ ইয়াত 60খন কাণ্ট্ৰি ৰেটিফিকেশ্যন কৰাৰ পিছতে ফ'ৰ্চত আহিব। Ministry of Science and Technology, Dr. Jitendra Singh is representing India at the conference, reiterating the country's commitment while acknowledging the delay in ratification. Okay. Key challenges আমি চাম। One major hurdle is the treaty's provision on resource sharing. আচ্ছা, ৰিচোৰ্চবিলাক কেনেকৈ শ্বেয়াৰ কৰিব, তাৰ ওপৰত এটা চেলেঞ্জ আহিছে। চাইনা ক'ব যে আমি এইখিনি কৰিম, USA ক'ব আমি এইখিনি কৰিম, ইণ্ডোনেছিয়া ক'ব আমাক এইখিনি ৰিচোৰ্চ লাগিব। The high sea beyond any country's exclusive economic zone are rich in marine life and mineral resource. আচ্ছা, অলৰেডি ক'লোঁ যে সেই হাই চিত তোমাৰ বহুত বেছি ৰিচ হয়, কি হয়, মেৰিন লাইফ এণ্ড মিনাৰেল ৰিচোৰ্চ। তো চবেইটো এক্সট্ৰেক্ট কৰিব বিচাৰিব ন। However, fair and equitable benefit sharing, especially from
পটেঞ্চিয়েল কমাৰ্চিয়েল ইউজ, ঠিক আছে। তো পটেঞ্চিয়েল কমাৰ্চিয়েল ইউজৰ কাৰণে আমি এইটো বস্তু কি কৰিব লাগিব, ইউজ কৰিব লাগিব, ঠিক আছে। আৰু ইকুৱেল বেনিফিট শ্বেয়াৰিং হ'ব লাগিব, ঠিক আছে। তো সেইটো কোনে এতিয়া কোন কাণ্ট্ৰি কেনেকৈ মান্তি হয় তাৰ ওপৰত কথা। যোনে টেকন'লজি বেছিকৈ ইউজ কৰিব অবভিয়াছলি সিটো বেছিকৈ তোমাৰ ক্লেইম কৰিব। ৰিমেইন টেকন'লজিকেলি এণ্ড পলিটিকেলি কমপ্লিকেটেড, য়েছ অবভিয়াছলি টেকন'লজিকেলি এণ্ড পলিটিকেলি কি হয়, কমপ্লিকেটেড হয়, যে কোনে এক্সট্ৰেক্ট কৰিব, কি কৰিব, যিবোৰ ল' ডেভেলপ এৰিয়া আছে, ল' ডেভেলপ কাণ্ট্ৰি আছে ওচেনত, সেইবোৰ এৰিয়াত তাহাঁতে শ্বেয়াৰ পাবনে নাই, তাৰ ওপৰত বহুত এটা কমপ্লিকেটেড কুৱেশ্যন। আচ্ছা, আমি যদি ইণ্ডিয়াৰ যদি আমি মেৰিন ইনিচিয়েটিভ যদি চাব যাওঁ, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন, ভালকৈ চাবা। ডক্টৰ সিং হাইলাইটেড ইণ্ডিয়াছ এডভান্সমেণ্টছ লাইক সমুদ্ৰয়ান, মনত ৰাখিবা কি হয়, আ মেন submersible mission aiming to explore ocean depth up to 6,000 meters by 2026 and a nationwide ban on single-use plastic. Very important. More about Samudrayan. He also emphasized India's blue economy investment, which have already surpassed 880 billion. Okay. Achha. এই যিটো হাই চি ট্ৰিটি আছে তাত কিছুমান প্ৰভিজনৰ কথা কোৱা হৈছে, ঠিক আছে। তো এতিয়ালৈকে কনফাৰ্ম হোৱা নাই, বাট কিছুমান প্ৰভিজন কৰা হোৱা কথা কৈছে যে যিটো হাই চি এৰিয়া আছে তাত আমাৰ যেনেকৈ লেণ্ডত নেশ্যনেল পাৰ্ক থাকিব, ঠিক তেনেকৈ মে বি তাত মেৰিন প্ৰটেক্টেড এৰিয়াছবিলাকৰ প্ৰপ'জেল দিয়া হৈছে। যেনেকৈ লেণ্ডত নেশ্যনেল পাৰ্ক থাকে টু প্ৰটেক্ট দ্য বায়'ডাইভাৰ্চিটি, ঠিক তেনেকৈ মেৰিন বায়'ডাইভাৰ্চিটি প্ৰটেক্ট কৰিবৰ কাৰণে কি থাকিব, নেশ্যনেল তোমাৰ পাৰ্কৰ দৰে কিছুমান কি থাকিব, মেৰিন প্ৰটেক্টেড এৰিয়াছ MPA, তেনেকুৱা ধৰণৰ প্ৰপ'জেলৰ কথা কোৱা হৈছে, ঠিক আছে। কেপাচিটি বিল্ডিঙৰ কথা কৈছে, টেকন'লজি ট্ৰেন্সফাৰৰ কথা কৈছে, যাতে টেকন'লজি যাতে ট্ৰেন্সফাৰ কৰা হয়, ল' ডেভেলপ কাণ্ট্ৰিবিলাকৰ যাতে ইকুৱেল বেনিফিট পাব পাৰে, ঠিক আছে। দেন ছাষ্টেইনেবল ইউজ অফ মেৰিন জেনেটিক ৰিচ'ৰ্চ ক'ৰ পৰা এক্সট্ৰেক্ট কৰে, এনিমেল এণ্ড বোথ প্লাণ্টৰ পৰা এক্সট্ৰেক্ট কৰে। তো জেনেটিক ৰিচ'ৰ্চ যাতে চব কাণ্ট্ৰি যাতে ইকুৱেলি আৰু ছাষ্টেইনেবল ৱেত যাতে তাহাঁতে এক্সট্ৰেক্ট কৰিব পাৰে। ছাষ্টেইনেবল মিনছ এনেকৈ তুমি ডেভেলপ কৰা যাতে ফিউচাৰ জেনেৰেশ্যনৰ কোনো ধৰণৰ কি নহয়, প্ৰব্লেম নহয়। তুমি এনেকৈ মেৰিন ৰিচ'ৰ্চ তুমি এক্সট্ৰেক্ট কৰা যাতে ইন ফিউচাৰ সেইবোৰ এক্সপ্ল'ড হৈ খতম হৈ নাযায়, ঠিক আছে। তো এটা কমেণ্ট ছেকশ্যনত জনাবা, হোৱাট আৰ ইয়'ৰ থটছ অন ইণ্ডিয়াছ পজিশ্যন অন দ্য হাই চি ট্ৰিটি, শুড ইট এক্সিলাৰেট ৰেটিফিকেশ্যন অৰ ৱেইট ফৰ ষ্ট্ৰংগাৰ লিগেল, অ'কে, জনাবা কমেণ্ট ছেকশ্যনত, ঠিক আছে। মই আকৌ এবাৰ কৈ দিছোঁ, হোৱাট আৰ ইয়'ৰ থটছ অন ইণ্ডিয়াছ পজিশ্যন অন হাই চি ট্ৰিটি, শুড ইট এক্সিলাৰেট ৰেটিফিকেশ্যন অৰ ৱেইট ফৰ ষ্ট্ৰংগাৰ লিগেল ফ্ৰেমৱৰ্কছ, অ'কে, কমেণ্ট ছেকশ্যনত জনাবা। থেংক ইউ ছ' মাছ।